নমস্কাৰ নমস্কাৰ কমৰ কিছু মিছ ইছ ফ্ৰেংক ভালে ইয়া ৱাচিং মেচিন ইয়া মেবল তো মই আজি আইছিলো ইয়ামাহা ডিলার এই মোৰ কটকল দুকাটি লাইট এখন এখন ইয়াত বেছি ডিলার সেকেন্ড এনকে নতুন এখন বাইক লং ফাইনাল কৰিছিলো V3 R15 নাইট এডিশন নেকি এটো তাৰ পিছত ঘৰ কাৰণে এখন নহব বাই উঠিব নোৱাৰে বোলে সেইকাৰণে FZ25 খন এতিয়া ফাইনাল কৰিলো লিখাম লিখি হৈ গ'ল ইয়াতে ওলাই আছে সব ঠিক হৈ গ'ল এতিয়া ধুব তাৰপিছত লৈ যামগৈ আৰু ইয়াৰ পৰা সেইখন আছিলে ফাইনেল কৰাটো আৰু এইটো দুকাটি লাইট বাই বাই আৰু এইটো নতুন ইয়াৰো নামাকৰণ কৰিব লাগিব এখন কেনেকুৱা লাগিছে জনাব আপোনালোকে অকল এক পিছে আছিলে ডিলাৰত তো সেইটোকে লোৱা হ'ল ধাৰত লৈছোঁ আৰু বুজি পাইছে চাগে ধাৰ মানে কি ইয়াতে বাইক বাইকটোৰ কাৰণে পূজা চূজা কৰি দিছে প্ৰথমে খং কৰি আছিলে কেলে ওখ চিট থকা লৈছে বুলি কিন্তু আজিকালিতো নাপায় সমান চিট থকা বাইক দুটামান বহুত স্পীড স্পীড কৰিব লগা হৈছে প্ৰিপেৰেশ্যন নাই মই গা ধুই উঠিছোঁ এজাছ হিল চাফা কৰি লৈছোঁ নাৰিকল ফুটাম এতিয়া মই নাৰিকল এইটো ইয়াৰ কপালটো ভাল যে অলপ সেইকাৰণে আঁকিব দিছোঁ আৰু নেক্সটটো তেনেকৈ এটা থাকে ন কি হ'ব গামোচাটো বান্ধি দিয়া অলপ এবাৰ মাৰি দিয়া এইটো এনেকৈ বান্ধি দিয়া ৰাঞ্জত দলো মানুহ ৰাঞ্জত